उदालगुरी डिस्ट्रिक्ट लीगल सर्विसेस अथॉरिटी दिन उदालगुरी थे आंगनी न होने मुझे ओल्ड एज होम एवं बैसे जाना सुबुंग दंग्रा नौने फ्री मेडिकल हेल्थ चेकअप हुए मखनगरानी डीएलएस ए थामिनबा डिस्ट्रिक्ट लीगल सर्विसेस अथॉरिटी थी अक्टोबर निफ्राय अंचल सुबुंग देहाजों लोब्बा थे खोथाफोरजोंलोगोसे बेसेन नाङि आयनारि हेफाजाबनि बागैबो फोरमायनो गोबां फारिलाइफोरखौ खुंबोगासिनो दं। आजिर जितु आपनालोके इनिसिएटिभ ललै एतु इनिसिएटिभ रेगुलारलि फार्स्ट कथा एतु रेगुलारलि हब लागे एतु एनेकुवा नहय जे वान्स इन ए इयर बा वान्स इन ए सिक्स मान्थ एनेकुवा नहय एतु वान्स इन ए थ्री मान्थ एनेकुवा हले बेसि ভাল হয়। जेतिया जिखिनि काबार जितु ओकुलार जिखिनि मर्बिडिटी थाके तेतिया आमि इनिसियेलि धरा पेलाब पारो आरो जिमान इनिसियेलि एतु धरा पेलाब पारो तिमानखिनि तेउलोकर माने जी ओकुलार हेन्डिकेप कब पड़ी ओकुलार हेन्डिकेप कम है मैं आम जीखिनि आम आज जी केटरेक्ट पेसेंट पासी केटरेक्ट आम ट्राई करम एज आर्लि एज पसिबल आम आम बाहर कराई आनबर कारण कारण आम इतना मैं आम गोटेखी हो उठा ना मैं मैं जास्ट आईसुहे और बाकी जीखिन रिफ्रेक्टिव एरर आसा अदार प्रब्लेम आसमें सल्व कर सारे कले गोटे कथाखिनि और आम भाँ जो केटारे आम पाँच जन छजन पालो और इते आगते एजन कुरियाल आम गति केटारेखिन अति सोकाले अपारेशन कर मानुख चलन फूरण सुविधा हम और निश्चयक संस्था तो भल हम गति के मैं आशा करूँ गोटेखे अलग केयरटेकार बिल्कुल लै गई हम हस्पिटल गोटेखी प्री अपारेटिव मेजारखिन तक हस्पिटल सीभिल कत आम अपारेशन पारो और एन पी सी विर थ्रुएं आम कुरियाल भाई गति के अति सोकाले हस्पिटल অলমোস্ট 13 13 জনকে চালো আমি 16 না 16 অ সরি সরি 16 আৰু কেটাৰেক পাইছো আমি 6 জন আৰু তেওঁলোকক মানে কি আৰু অলপ তেওঁলোকৰ অলপ প্ৰবলেম আছে বাৰু এইখিনি আমি প্ৰি অপাৰেটিভ মেজাৰ যিখিনি আছে সেইখিনি আমি সিভিলতে কৰিব পাৰিম গতিকে তেওঁলোকক অতি সোনকালে লৈ গ'লে হ'ল আৰু বাকী ৰিফ্ৰেক্টিভ ৰ কেইজনমান পাইছো চশমা দিলে হ'ব তেওঁলোকক আৰু দুজনক আমি পাইছো সেইখিনি ট্ৰিটমেণ্টটো চলি থাকিব গতিকে সেই ট্ৰিটমেণ্টখিনি আফটাৰ ওৱান উইক ৰিভিউ এটা কৰিব লাগিব দুজনক গতিকে মই ভাবোঁ আপোনালোকে যদি গুৰুত্ব দিয়ে কথাটো বেছি ভাল হ'ব আৰু পাৰিলে আপোনালোকে অলপ কনষ্টেণ্ট টাচ এটা থাকিলে আমাৰ বেছি সুবিধা বিশেষকৈ পেচেণ্টখিনিৰ মবিলিটিৰ কাৰণে থেংক ইউ ছাৰ। 2 অক্টোবর গান্ধী জয়ন্তীর দিনখনের পর আমার পেন ইন্ডিয়া এওয়ারনেস প্রোগ্রাম প্লাস আউটরিচ ক্যাম্পিং এটা চলি আছে। ডিস্ট্রিক্ট লিগেল সার্ভিস অথরিটিয়ে বিভিন্ন মানে পদক্ষেপ লৈ আছে আর কার্যসূচী লৈ আছে জনসাধারণের মাজত যাতে আইনি সজাগ বা এই গুড হেলথর বিষয়ে মানে সজাগ করা যায় সেইবিলাকের ধরনে আর বিভিন্ন আসনির অধীনত আমি বিভিন্ন মানে কার্যসূচী লৈ আছো। আজি 24 অক্টোবর 2021 এই ইয়াত আমি ওল্ড এজ হোমত আজি এখন গুড হেলথ মানে এই কার্যসূচী লৈ এই মেডিকেল জেনারেল হেলথ চেকআপর কারণে হেলথ ডিপার্টমেন্টক আমি রিকুয়েস্ট করেছিলো আর সেই মর্মে জয়েন্ট ডাইরেক্টর হেলথ সার্ভিসেস ডিপার্টমেন্ট ওদালগুড়ি তেওঁৰ পদক্ষেপত আমার একটা ডক্টর টিম আহি ইয়াতে উপস্থিত হয়েছে আর ইতিমধ্যে আপনাদের গম পাইছে যে আমার ওল্ড এজ হোমত থাকা যান ইনমেটস আছে তেওঁলোকর অলরেডি জেনারেল মেডিকেল চেকআপ হয়ে গেছে আর ইয়ার উপরেও ইয়ার আশেপাশে থাকা সিনিয়র সিটিজেনবিলাককো আমি জানাইছিল যে তেওঁলোকে আহি ইয়াতে জেনারেল চেকআপবিল করব পারে আর ইতিমধ্যে আপনাদের গম পাইছে যে এই মানে মেডিকেল চেকআপটুত কিছুমান কথা উলাই আহি পড়িছে যে এই ধরনের চিকিৎসা একচুয়ালি পেরিওডিকেলি হয়ে থাকি লাগে রেগুলার বেসিসত এনেকে ওয়ান্স ইন এ টাইম মানে হোল ইয়ারত যদি এবার হয় সেইটা একচুয়ালি মানে সঠিক মানে সিদ্ধান্ত কিয়া নহয় স্টেপস নহয় ইয়ার ইন যিজন মানে ইনচার্জ আমার ওল্ড এজ হোমর আছে তেওঁক মই রিকুয়েস্ট করিম যে এই ধরনের মানে কি বলি কয় যদি প্রবলেমস থাকে গুড হেলথ রিলেটেড প্রবলেম থাকে তেতিয়াহলে নিশ্চয় আমাক জানাব লাগে বা হেলথ সার্ভিসেস ডিপার্টমেন্টক ইনভেজবোরক লৈ যোৱাৰ কাৰণে পদক্ষেপ লব লাগে যে হেলথ এটা হৈছে হেলথ ইজ ওয়েলথ হেলথ থাকিলে সব থাকে এতিয়া সিনিয়র সিটিজেন্স বলে তেওঁলোকে হোমলেস বলে বা তেওঁলোকে গার্জেন নাই বলে তেওঁলোকে যদি আমি নেগলেক্ট কৰি থাকো তেতিয়াহলে নহব আর ইয়াত যেহেতু আজির যেটা চিকিৎসা
ইয়াত কেটারিকৰ পেচেন্ট পোৱা গৈছে, গ্লুকোমাৰ পেচেন্ট পোৱা গৈছে। গ্লুকোমা হোৱা মানে এইটো অলৰেডি মানে বহুতখিনি লেট হৈ গৈছে, এনেকুৱা হ'ব নালাগে। যে আমি আমাৰ ফালৰ পৰা এটা চেষ্টা থাকিব যে আমি হেলথ ছাৰ্ভিচেছ ডিপাৰ্টমেণ্টৰ লগত আৰু এই অল্ড এজ হাউচৰ লগত এটা কোঅৰ্ডিনেশ্যন আমি কৰি দিব পাৰোঁ, আৰু যাতে তেওঁলোকৰ স্বাস্থ্য পাতিবিলাক যিবিলাক ছিনিয়ৰ চিটিজেনছ আছে, অল্ড এজ মানে হোমৰ লগতে ইনমেটছৰ লগতে আশে পাশে থকা ছিনিয়ৰ চিটিজেনবিলাকে যাতে এইবিলাক বেনিফিটছ যাতে পায়, আমাৰ তেওঁলোকৰ গুড হেল্থবিলাক যাতে মেইনটেইন হৈ থাকে, সেইটো আমি চাব লাগিব। এইটো আমাৰ দায়িত্ব আৰু ষ্টেট গভৰ্ণমেণ্টৰ দায়িত্ব। তো আমাৰ এইটোৱেই চেষ্টা থাকিব যে আমি সবে সুস্থ কৰিয়ে থাকোঁ, আমাৰ ছিনিয়ৰ চিটিজেনছ যিমান আছে তেওঁলোকক আমি সুস্থ কৰি ৰাখিব পাৰোঁ, আৰু এটা ভাল এটা এটা এনভাইৰনমেণ্ট আমি ইয়াতে ক্ৰিয়েট কৰিব পাৰোঁ। ধন্যবাদ। আপোনালোকৰ এই অল্ড এজ হোমটো কোনটো বছৰত বনোৱা গৈছিলে বা কেনেকৈ এষ্টাব্লিছ কৰা গৈছিলে? 2019 জানুৱাৰী মাহৰ পৰা ষ্টাৰ্টিং হৈছে, থ্ৰী ইয়াৰ্ছ হ'ল। ডক্টৰ আলম গুৱাহাটী উৎলেপ ছ'চাইটি, তাৰপিছত বৰুৱা যতীন মই বৰুৱা, তেওঁ আমাক এইখিনি আনিছে ইয়াতে। আজি 19 পৰাই মই এটা কাম কৰি আছোঁ। প্ৰথমতে আমাৰ 15-16 আছিল, তাৰে কিছু গুচি গ'ল, তেওঁলোকৰ কিছুমান গাৰ্জেন ওলাল, আকৌ কিছুমান নতুনকৈ আনি আহিল। আৰু সেনেকৈ এতিয়া কমচে কম মহিলা আছে 4 আৰু পুৰুষ আছে 11। তাৰপিছত আপোনালোকৰ এওঁলোকক কেয়াৰ কৰোঁতে কেনেধৰণৰ আপোনালোকৰ ইনিচিয়েটিভ লোৱা? কেয়াৰ মানে মৰ্ণিঙৰ পৰা তেওঁলোকতো উঠাৰ পৰাই আমি কেয়াৰটো তেওঁলোকৰ নজৰ দিয়া হয়। ৰাতিপুৱা ধৰি লৈ যোনবিলাকে উঠিব নোৱাৰে তেওঁলোকক আমি আমাৰ ইয়াতে ল'ৰা হেল্প কৰা আছে, তেওঁলোকৰ সৈতে মানে বাথৰুমত লৈ যোৱা হয়, ধুনীয়াকৈ বাথৰুম চাথৰুম কৰাই গা পা ধুৱাই আনি আকৌ বেডত শুৱাই দিয়া হয়। আৰু যদি সিহঁতৰ মেডিচিন যি থাকে মৰ্ণিঙৰ পৰা ষ্টাৰ্ট কৰি মেডিচিনবিলাক দিয়া হয়। কাৰোবাৰ প্ৰেছাৰ আছে প্ৰেছাৰ মেডিচিন দিয়া হয়, ছুগাৰ আছে ছুগাৰৰ মেডিচিন দিয়া হয়, আৰু যিখিনি মানে তেওঁলোকৰ মেডিচিন সেইখিনি ডেইলি মানে ৰুটিনটো পালন কৰা হয় আৰু। তো তেওঁলোকৰ মানে সকলো কেইজনৰ পৰা সকলোৱে সকলোৰ হেল্থটো প্ৰব্লেম আছে নে কেইজনমানৰ প্ৰব্লেম আছে? নাই, সিহঁতক গোটেইকেইটাৰে কিছু কিছু প্ৰব্লেম আছে। আমাৰ বহুত মানে প্ৰব্লেম হয়, সিহঁতক কাণেদি নুশুনে 1, 2 হৈছে চকুৰো নেদেখে। সিহঁতৰ লগত আমি হাতৰ স্পৰ্শৰহে বস্তুবিলাক ফিলিং কৰোৱাব লগা হয়। হাতখন আপুনি তেওঁলোকৰ গাত আমি হাতটো দিলে সিহঁতে অনুভৱ কৰিব যে আমি হাত দিছোঁনে বেলেগ মানুহ হাত দি, হাতটো দিয়াৰ লগে লগে সিহঁতে অনুভৱ কৰে, বা খোৱা বস্তু দিলেও আপুনি হাতত লগাই অনুভৱ কৰাব লাগিব, তেতিয়াহে মানে আমাৰ বহুত প্ৰব্লেম হয়ও ভালো লাগে তেওঁলোকৰ লগত। সেয়াই আৰু সেনেকৈ আমাৰ ষ্টাফ ইয়াতে কলেজত নাৰ্ছ দুগৰাকী আছে, বাকী মানে ল'ৰা 3 আছে আৰু এই বয়সস্থ মানুহবিলাক না, তেওঁলোক ভালকৈ ধৰা মেলা কৰিব লাগিব। খোৱা বোৱাতো ৰাতিপুৱা ভাগত ৰুটি চাহ মৰ্ণিঙত, কেতিয়াবা চুজি, কেতিয়াবা অ'টছ, কেতিয়াবা ধৰকচোন তেওঁলোকে চিৰা, তাৰপিছত দুপৰীয়া মানে আমি বেছিভাগ নৰ্মেলে দিব বিচাৰোঁ। বাহিৰৰ পৰা বহুত মানুহে তেওঁলোকে কিছুমানে ডিনাৰ দিব আহে, কিছুমানে আকৌ ৰাতি হেৰি দিনতো দি যায়, তেনেকুৱা সেনেকৈ মানে খোৱা বোৱাবিলাক ঠিকেই থাকে চলি আছে, কিন্তু সেইটো মেডিচিনখিনিহে আৰু কেয়াৰ লোৱাটোৱে। তেওঁলোকৰ এনে পৰিয়ালবৰ্গৰ লগত কণ্টেক্ট কৰেনে? নাই নাই নকৰে নকৰে। বিশেষকৈ এজন এই দাদু বুঢ়া এজন আছে সুনীল বিশ্বাস, তেওঁৰ ল'ৰাও আছে বোৱাৰীও আছে, কিন্তু কেতিয়াও তেওঁলোকৰ খবৰ ল'ব নাহে। আজিলৈ এদিনো তেওঁলোকৰ খবৰ ল'ব নাহে, কেতিয়াও অহা নাই আজিলৈ। নাই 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 নাৰাখে নাৰাখে। বাই চান্স যদি কেতিয়াবা এজন দুজনৰ মাজত এজনৰ ডেথ হৈছিল, ডেথ হোৱাৰ পিছত তেওঁৰ গাৰ্জেন খবৰ দিলোঁ, তেওঁৰ ল'ৰা এটা আছিল, ল'ৰাটো খবৰ দিওঁ, তেওঁৰ ল'ৰাটো নাহিল বেমাৰ হৈ থাকোঁতে বা ডেথ হওঁতেও নাহিল, কিন্তু মৰা প্ৰায় 15-20 পিছত আহিছে। আহি পেলাই কিবা আমি ইয়াৰ পৰা হেল্প পাম নেকি, পইচাহে পাম নেকি খুজিবহে বিচাৰি আহিছিল। আমাৰ মাক থৈছোঁ, মাটো এতিয়া ডেথ হৈ গ'ল, ইমান বছৰ ইয়াতে থাকিল, থকাৰ পিছত মৰি গ'ল, আমি কিবা সহায় পাম নেকি সেইটোহে বিচাৰি আহিছিল। কিন্তু তেনেধৰণৰ কোনো খবৰ নলয় কোনো।
ডিএলএছৰ পৰা যোনটো ইনিচিয়েটিভ লোৱা গৈছে সেইটো বিষয়ে আপুনি কি ক'ব? মোৰতো বহুত ভাল লাগিছে, মই বহুত হেপি, কিয়ৰ কাৰণে মই এনিটাইম তেওঁলোকৰ লগত আহি থাকোঁতো, মইতো তেওঁলোকৰ পেচেণ্টকেইটাক লৈ লৈ পাৰাখিনি মই নিজে মেডিকেললৈ লৈ গৈ থাকোঁ। এতিয়া তেওঁলোকে নিজে আগবাঢ়ি আহিছে, মই বহুত হেপি, মানে মোক ইমান ভাল লাগিছে যে না তেওঁলোকে কিবা এটা হ'ব চকু।